নমস্কাৰ নাইন নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি 26 আগষ্ট, আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আৰু এনেধৰণৰ খবৰবোৰ আপোনালোকে নিতৌ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টোত লাইক কৰি উৎসাহিত কৰিবলৈ নাপাহৰিব। এইমতে দিব লৈছোঁ প্ৰথমটো খবৰ, আমচুক কটাক্ষ। আমচুৰ নামেই শুনা নাই শৃংখল চলিহায়, শিৱসাগৰত আমচুক কটাক শৃংখল চলিহাৰ, তাচিল্যসূচক মন্তব্যৰে আমচুক তোলা ধুনা। এটা বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ মন্তব্যৰো প্ৰতিক্ৰিয়া কৰিছে। ধৰ্মৰ উদ্ধত থাকি থলগিৰি ৰাইজ একত্ৰিত হৈছে। আব্দুল ৰচিদ মণ্ডলে 30টা জাতীয় জনগোষ্ঠীৰ সংগঠনক হুংকাৰ দিছে। সমগ্ৰ ঘটনাৰ সন্দৰ্ভত এটা প্ৰতিবাদ হ'ব বুলি হুংকাৰ শৃংখল চলিহাৰ। এৰা শিৱসাগৰত আমচুক কথাক শৃংখল চলিহাৰ। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ, কি হৈছে ৰাজ্যত। এইবাৰ 108 চালক শামচুল হকে কৰিলে কুকাণ্ড, ৰাজ্যত পুনৰ কিশোৰীৰ সৈতে ভয়ংকৰ কাণ্ড। কিশোৰীৰ সৈতে 108 চালক শামচুল হকে ভয়ংকৰ কাণ্ড সংঘটিত কৰাৰ অভিযোগ। ঘটনাৰ পিছতেই পলায়ন কৰে শামচুল হকে। এটা ভুক্তভোগীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত আটক কৰিছে শামচুল হকক। এটা ঘটনাক লৈ নিশা উত্তপ্ত পৰিস্থিতি। দৰঙৰ চিপাদাৰৰ প্ৰাথমিক আৰু সামৰিক স্বাস্থ্যৰ কেন্দ্ৰত এই ভয়ংকৰ ঘটনা, দোষীক কঠোৰ শাস্তিৰ দাবী জনতাৰ। এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ, ধিঙৰ ভুক্তভোগী পৰিয়ালে সেই স্থানত আৰু থাকিব বিচৰা নাই। ধিঙৰ ঘটনাৰ সন্দৰ্ভত অসমীয়া জাতি একত্ৰিত হ'ব লাগিব। অসমীয়াৰ এক হৈ থকালৈকে কোনো অসুবিধা নহয়, অসমীয়া একলগ নহ'লে দুৰ্বল হৈ যাব। ধিঙৰ ঘটনা কেৱল নিৰ্যাতনৰ ঘটনা নহয়, ধিঙত থকা অসমীয়া মানুহখিনিক ভীতিগ্ৰস্ত কৰি থকা হৈছে, যাতে সেই অসমীয়া মানুহখিনিয়ে মাটি বাৰী বিক্ৰী কৰি গুচি যায়। এদিন ধিঙত অসমীয়াৰ মানুহেৰে ভৰি আছিল, সেই ধিঙত এতিয়াও 10,000 অসমীয়া মানুহ নাই। ধিঙৰ গাঁওবিলাকত এতিয়াও অসমীয়া মানুহ নাই। ধিঙৰ প্ৰতিখন গাঁও নামেই অসমীয়া। যিবিলাক গাঁৱত জনগাঁথনিৰ পৰিৱৰ্তন হৈছে তাতেই এনে ঘটনাবিলাক বৃদ্ধি পাইছে। বৰপেটাতো অনুৰূপ ঘটনা হৈছিল। অসমীয়া মানুহৰ হাতৰ পৰা যাতে মাটি গুচি যায় তাৰ বাবে এই ষড়যন্ত্ৰ। ধিঙৰ ভুক্তভোগী পৰিয়ালে আৰু ধিঙত থাকিব বিচৰা নাই। মুখ্যমন্ত্ৰীক এই কথা কৈছে পৰিয়ালটোৱে। এতিয়া প্ৰয়োজনতকৈ অধিক দাম দি একাংশই অসমীয়া মানুহৰ মাটিবিলাক কিনিছে। USTMৰ সাধাৰণ ঘটনাক লৈ ব্যাপক প্ৰতিবাদ হৈছে, কিয়নো USTMএ ডাঙৰ ডাঙৰ বৃদ্ধিজীৱী শিক্ষকক বহুত দৰমহা দিয়ে। এইবিলাক সকলো টকাৰ খেল। অসমীয়া মানুহৰ পৰা অৰ্থনৈতিক ক্ষমতা নাইকিয়া হৈছে। দেশৰ ক্ষতি হোৱাৰ ৰাজনীতি কৰিব নালাগে বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। এই কথাবিলাক কোৱাৰ বাবে মোৰ জীৱনলৈ ভাবুকিও আহিব পাৰে, কিন্তু তাৰপিছতো অসমীয়াৰ ওপৰত চলা অত্যাচাৰৰ বাবে মাত মাতি যাম বুলি মন্তব্য কৰিছে হিমন্ত বিশ্বকৰ্মাই। এটা ৰাজ্যত ঘটি থকা ঘটনাক লৈ মুখ্যমন্ত্ৰী দত্ত হিমন্ত বিশ্বকৰ্মাৰ এই মন্তব্য। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ, আব্দুল ৰচিদ মণ্ডলৰ চেলেঞ্জ গহন উজনি জনতাৰ। জাগিছে জনতা, আৰম্ভৰ অভিযান। ধিংকাণ্ডৰ পিছতেই উজনিত আৰম্ভ হৈছে অভিযান। নাজিৰা বালিঘাটৰ পৰা আটাচুৱেও আৰম্ভ কৰিছে অভিযান। এটা বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ চেলেঞ্জ গ্ৰহণ কৰি নামি পৰিছে কামে কাজে। মিয়াক উজনি ত্যাগ কৰিবলৈ হুংকাৰ আটাচুৰ। তাই পাৰো উজনিৰ পৰা আঁতৰি যাবলৈ মিয়াক এসপ্তাহৰ সময় বান্ধি দিছে। এটা শিৱসাগৰৰ নাজিৰা বালিঘাট বকতা তথা মিয়া বসতি প্ৰধানত আটাচুৱে চলাইছে অভিযান। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ, ৰাজ্যত হৈছে কি। এইবাৰ পূজাৰীয়ে কৰিলে ভয়ংকৰ কাণ্ড, ৰাজ্যত সংঘটিত হৈছে এটাৰ পিছত আন এটা ভয়ংকৰ কাণ্ড। ডিফুত এইবাৰ পূজাৰীৰ ভয়ংকৰ কাণ্ড, 10 বছৰীয়া নাবালিকাৰ সৈতে ভয়ংকৰ কাণ্ড সংঘটিত কৰাৰ অভিযোগ শনিচাং ৰংহাঙৰ বিৰুদ্ধে। এটা হামৰেণৰ পৰা ডিফুৰ বিৰলালৈ আহিছিল পূজাৰ বাবে। নিশা এই ভয়ংকৰ কাণ্ড কৰে পূজাৰীজনে। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে পূজাৰী শনিচিং ৰংহাঙক। ভণ্ড পূজাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱাৰ দাবী জনতাৰ। এইমুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ, তাফাজুৰ পিছত ফুৰিদুল গোলাবুদ্দিনৰ হ'ব কঠোৰ শাস্তি। ধিংকাণ্ডক লৈ মুখ্যমন্ত্ৰীৰ পুনৰ ডাঙৰ মন্তব্য, আন দুই অপৰাধীৰো হ'ব কঠোৰ শাস্তি।
ফরিদুল ইসলাম আর গুলাবুদ্দিনক বিচারি চলিছে অভিযান। নারীক লৈ অপরাধ করা কোনো অপরাধী সারি না যাব। তাফাজুল ইসলামর মৃত্যুর পিছতেই চলিছে তীব্র অভিযান। যিকোনো মুহূর্তত জালত পড়িব দুই অপরাধী। মুখ্যমন্ত্রীর নির্দেশ পিছতেই আরক্ষীয়ে চলাইছে তীব্র অভিযান। এটা ধিংকান্তক লৈ মুখ্যমন্ত্রীর পুনের ডাঙর মন্তব্য। আর এই মুহূর্তে দিব লৈছো পরবর্তী খবর। মিয়া সমর্থন কংগ্রেস। মিয়া ভারতীয় নাগরিক, উজনি অসমৰ জনতা আর দল সংগঠনে মিয়া খেদিব নোৱাৰে। অসম আরক্ষীর জিম্বাত কেনেকৈ পান হেরালে তাফাজুলে। ধিংকান্তক লৈ এতিয়া সরব হয়ে পড়িল কংগ্রেস। অসম আরক্ষী সমালোচনা কংগ্রেসের। হেন্দকাবর সৈতে তাফাজুল কেনেকৈ পানীত পড়িব পালে। পেটুয়া আরক্ষীয়ে কিয় দৌড়িব নোৱাৰিলে প্রশ্ন এতিয়া কংগ্রেসের। তাফাজুলর মৃত্যুয়ে পুলিশের ব্যর্থতা দেখুৱাই দিছে। আরক্ষীর জিম্বাত তাফাজুলর মৃত্যু কেতিয়াও গ্রহণযোগ্য নহয়। এটা মিয়ার সমর্থনত কংগ্রেসের যুক্তি। এটা মিয়া মানেই অপরাধী নহয়, মিয়া ভারতের নাগরিক। উজনি অসমত থাকা মিয়াবিলাকে দিন হাজিরা করে। এটা মিয়ায় অর্থনৈতিকভাবে টনকিয়াল করেছে রাজ্য। উজনি অসমৰ রাইজ আর দল সংগঠনক প্রশ্ন কংগ্রেসের বিধায়ক। এয়া এনেকুৱা জাতীয়তাবাদক, জাতির উন্নতির হকে অবদান আছে মিয়ার, তেওঁলোকক সমর্থন করক, সেয়াহে জাতীয়তাবাদ। পারে যদি মিয়াক খেদি পঠিয়াওক, এনেদরে চ্যালেঞ্জ করেছে কংগ্রেসের বিধায়ক। কংগ্রেসের প্রত্যাহ্বান উজনি অসমৰ জনতা আর দল সংগঠনক, মিয়ার ভারতের নাগরিক কেনেকৈ খেদিব, কার দাম আছে মিয়াক ভারতেরপরা খেদার। বিজেপিক সমালোচনা কংগ্রেসের বিধায়ক আব্দুল রশিদ মন্ডলর। এটা বিজেপিয়ে কিয় খেদিব পৰা নাই বাংলাদেশীক, বিজেপির সরকারে কিয় খেদিব পৰা নাই বিদেশীক। এটা মিয়ার সম্প্রদায়ের মাজতেই অপরাধী নাই, সকলো সম্প্রদায়ের লোকের মাজতে আছে অপরাধী। এটা ডিব্রুগড় গুৱাহাটীত অধিক অপরাধ হয়, বরপেটাতকৈও ডিব্রুগড়ত অপরাধ বেশি, বরপেটাতকৈ নলবাৰীতো বেশি অপরাধ হয়। এটা কংগ্রেস বিধায়ক আব্দুল রশিদ মন্ডলর মন্তব্য।